नमस्कार द न्यूज प्लस स्वागत मुहूर्त विशेष खबर लिश भारतरत्न सम्मान घोषणा कर हल और तार पाशते एक प्रकार क्या निर्वाचन प्राक्षण भारतरत्न सम्मान घोषणा कर प्रधानमंत्री नरेन्द्र मोदी एक मास्टर स्ट्रोक दी विरोधी किन्तु यार समान्तर भावे बीजेपी कैसे क्यों दलियों राजनीति नहान भारतरत्न सम्मान जैक दिया केवल योग्यतार भित्तित दिया दलियों आदर्शर ऊपर कैसे इतना क्यों निर्वाचन केन्द्रिक क्यों विषय ना कैसे कि तार समान्तर भावे इक चर्चा आरम्भ से क्यों बहुकत विषय जड़ित राजनीति केंबाटाओ विषय जड़ित कक सम्मान दिया आपचार इतिम्य भारतरत्न सम्मान घोषणा कर मुठ पाँचगढ़ व्यक्ति सम्मान घोषणा कर भारतरत्न सम्मान कक कक दिया चारिगी व्यक्ति मरणोत्तर भावे भारतरत्न सम्मान प्रदान करपुर ठाकुर कर्पूरी ठाकुर बिहार प्रातन मुख्यमंत्री 23 जानुरीत यह सम्मान घोषणा कर पाशते कलगी व्यक्ति सम्मान दिया प्रातन प्रधानमंत्री चौधरी चरण सिंह और पी भी नरसिंह राव यह दूगी प्रातन प्रधानमंत्री प्रधानमंत्री मरणोत्तर भावे भारतरत्न सम्मान दिया समान्तर भावे डॉक्टर एम एस स्वामीनाथन जी सेउज विप्लवर जनक क्या है सेउज विप्लवर पितृ बुली क्या है तहत सम्मान दिया जीवित अवस्था अर्थात लालकृष्ण आडवाणी 3 फेब्रुवारी तारिख लालकृष्ण आडवाणी भारतरत्न सम्मान घोषणा कर प्रधानमंत्री मोदी अर्थात भारत सरकार यह सिद्धान लार पाशते कि कैटबूर विषय चर्चा आज निर्वाचन प्राक्षण प्रधानमंत्री नरेन्द्र मोदी भारतरत्न सम्मान घोषणा कर एक प्रकार मास्टर स्ट्रोक दिले निकी बीजेपी आम विषय समूह अपना जानवर चेस्ा कर प्राक्षण ये कल तीनगी व्यक्ति सम्मान घोषणा कर हल ये सम्मान प्रदान कर हल चौधरी चरण सिंह पी भी नरसिंह राव और स्वामीनाथन यगी व्यक्ति कल भारतरत्न सम्मान प्रदान कर हल मरणोत्तर भावे किंतु तार प्राक्षण 7 फेब्रुवारी राज्यसभा मजिया कि कैसी प्रधानमंत्री नरेन्द्र मोदी कांग्रेसक उद्देश्य कि मंत्य कर प्रथम शुना लब विचार जिसने बाबा साहब के बजाय बाबा साहब को भारत रत्न देने योग्य नहीं माना अपने ही परिवार को भारत रत्न देते रहे जिस कांग्रेस ने देश की गली सड़कों चौक चौराहे पर अपने ही परिवार के नाम के पांच जड़ दिए हैं वो हमें उपदेश दे रहे हैं वो हमें सामाजिक न्याय पाठ पढ़ा जिसने बाबा साहब के बजाय बाबा साहब को भारत रत्न देने योग्य नहीं माना अपने ही परिवार को भारत रत्न देते रहे प्रधानमंत्री नरेन्द्र मोदी राज्यसभा मजिया कांग्रेस समालोचना केवल मात्र निजर पर लोक अर्थात गांधी पर लोक भारतरत्न सम्मान प्रदान अर्थात इंदिरा गांधी राजीव गांधी विषय टानी आनी नेहरूर कथा कैसी कि क्य आन आन लोकसक सम्मान आतरत रखा हल विषय प्रसंग समालोचना कर तार पाशते कि तार पाशते कांग्रेस नेता समालोचना कर बीजेपी আমি এই মুহূর্তত আমি আপোনালোকক জনাব বিচাৰিছো কিয়নো লালকৃষ্ণ আদৱানীলৈ যেতিয়া এই যে ভারতরত্ন সন্মান প্রদান করা হল তার পাছতে কিন্তু বিজেপিক সমালোচনা করেছিল কংগ্রেসে আর তাতোতক ডাঙৰ কথাটো হৈছে প্রধানমন্ত্রী নরেন্দ্র মোদী অর্থাৎ বিজেপিক সমালোচনা করেছিল রাম মন্দিরৰ প্রাণ প্রতিষ্ঠাৰ প্রাক মুহূর্তত কিয়নো রাম মন্দিরৰ প্রাণ প্রতিষ্ঠালৈ লালকৃষ্ণ আদৱানীক আমন্ত্রণ জনোৱা নাই এনে ধৰণৰ কথা চৰ্চালৈ আহিছিল কংগ্রেসে সমালোচনা করেছিল কিন্তু তার পাছতে পরবর্তী সময়ত 22 জানুৱাৰীত राम मंदिर प्राण प्रतिष्ठा होइसिल आरु 3 फेब्रुवारीत लालकृष्ण आडवाणी भारतरत्न सम्मान घोषणा कर प्रधानमंत्री मोदी एक गोटे वितर्क अवसान घटाइल और जो तार प्राक मुहूर्त आम जो चाँ 23 जानुवारीत जी कर्पूरी ठाकुर भारतरत्न सम्मान घोषणा कर तार किसुदिन पाशते नीतीश कुमारे जे डी यूर नेता नीतीश कुमारे बीजेपी अर्थात बीजेपी अर्थात एन डी एर मित्रता एक प्रकार इंडी एलायसर एक प्रकार भूमिकम्प कब लगे एक प्रकार बृहत एट लुकसान कब लगे इंडी एलायसर और तार पाशते चौधरी चरण सिंह और पी भी नरसिंह राव यह दुगी गई प्रातन प्रधानमंत्री घोषणा कर हल भारतरत्न सम्मान और आटको उल्लेखन विषय तो यह जी पांचगढ़ व्यक्ति चारिगी राजनीतर जड़ित केवल मात्र एगी व्यक्ति अर्थात डॉक्टर एम एस स्वामीनाथन तहतगी कृषि विज्ञानी आगे सेउज विप्लवर जनक आई कथा सकने और तार समान्तर जो
পি ভি নরসিংহা রাও গোটে বিষয়টি কেন্দ্র করে এটা এক প্রকার পি ভি নরসিংহা রাও আর ডক্টর এম এস স্বামীনাথন বহুতে কব বিচাৰে যে দক্ষিণ ভারতের যে আগন্তুক নির্বাচন দক্ষিণ ভারতক বিজেপি জয়ী করাত সহায় করব এই ভারতরত্ন ঘোষণা করা বিষয়টো কেনো পি ভি নরসিংহা রাও আর ডক্টর এম এস স্বামীনাথন এই দুগৰাকী ব্যক্তিয়ে দক্ষিণ ভারতের প্রতিনিধিত্ব করে সেই কথা সকলে জানে আর পি ভি নরসিংহা রাও এনে এগারী রাজনীতিক যিয়ে দক্ষিণ ভারতের হওয়া প্রথমগী দেশের প্রধানমন্ত্রী আছিল আর সমান্তরালভাবে আমি জানাইছো যে পি ভি নরসিংহা রাও সেই সময়ের অন্ধ্রপ্রদেশের প্রাক্তন মুখ্যমন্ত্রী আছিল অর্থাৎ অন্ধ্রপ্রদেশ আর তেলেঙ্গানাকে আদি করে এই যা দক্ষিণ বলয়ত কিন্তু বিজেপিক আগন্তুক লোকসভা নির্বাচন জয়ী হওয়াত সহায় করব বলেও বহুতে এই কথা উল্লেখ করেছে আমি সমান্তরালভাবে জানাইছো কিয় নরসিংহা রাও কথা উল্লেখ করে বিজেপিয়ে কংগ্রেসক সমালোচনা করেছিল নরসিংহা রাওয়ে যদরে ভারতের অর্থব্যবস্থার উন্নতির ক্ষেত্রে যেধরনের কাম করেছিল সেয়া এক প্রকারের নতুন দিকের একটা নতুন দিগন্তর ঘোষণা করেছিল কিন্তু সমান্তরালভাবে সেইগী নরসিংহা রাও কিন্তু কংগ্রেসে তখন মৃত্যুর পশত তখন সেই যে মৃত শরীর কিন্তু কংগ্রেসের মুখ্য কার্যালয়ের গেটর বাহিরতে রাখবলে দিয়েছিল এই বিষয়সমূহ এটা বিজেপিয়ে কংগ্রেসক সমালোচনা করেছে আনকি নরসিংহা রাও প্রাক্তন প্রধানমন্ত্রী নরসিংহা রাওর নাতিয়েক এন বি সুভাষেও কিন্তু কংগ্রেসের কথা কংগ্রেসক সমালোচনা করেছে কেন কংগ্রেসের দিনত আন আন যখন গান্ধী পরিয়ালের যখন লোকক ভারতরত্ন সন্মান প্রদান করা হল কিন্তু নরসিংহা রাও কিয় করা নহল কিয় কংগ্রেস আর নরসিংহা রাওর মাজত যেটো ব্যবধান কিয় ব্যবধান বৃদ্ধি পাইছিল কিয় কংগ্রেসের নেত্রী সকলে সোনিয়া গান্ধী হোক বা আন নেতা সকলে হোক বা নেত্রী সকলে হোক কিয় নরসিংহা রাওক এক অন্য এক দৃষ্টিতে চাইছিল তেখেতের জনপ্রিয়তা কিয় মানি লওয়া নাছিল এই বিষয়সমূহক লৈ চর্চা হয়েছে আর তার সমান্তরালভাবে কিন্তু কোয়া হয়েছে অন্ধ্রপ্রদেশ তেলেঙ্গানা এই যা দক্ষিণ বলয়ত কিন্তু বিজেপিক এই যে নরসিংহা রাওলৈ ভারতরত্ন প্রদান এই ভারতরত্ন প্রদানে কিন্তু বিজেপিক সহায় করব বলে উল্লেখ করেছে সমান্তরালভাবে এম এস স্বামীনাথনলৈ যি এই ভারতরত্ন সন্মান দিয়া হল সেউজ বিপ্লবজনক যিয়ে কৃষকর লগত জড়িত কৃষকর হিতর বাবে কেবাটাও আসনি রূপায়নের ক্ষেত্রে বিশেষভাবে ভূমিকা লৈছিল এই বিষয়টো কিন্তু কৃষকর ভোট গ্রহণের ক্ষেত্রতো বিজেপিক সহায় করব তার সমান্তরালভাবে আমি আপনার জানাব বিচারিছো কর্পূরী ঠাকুর যেতিয়া এই যে ভারতরত্ন সন্মান ঘোষণা করা হল তারপরে কিন্তু নীতিশ কুমারে এই ক্ষেত্রে আদরণি জানাইছিল সমান্তরালভাবে জানাইছিল যে এয়া এক প্রকার সঠিক সিদ্ধান্ত বলে কৈছিল যে দেশের সরকারে এয়া সঠিক সিদ্ধান্ত লৈছে বলে কৈছে আর তারপরে দেখা গৈছিল নীতিশ কুমারে কিন্তু এন ডি এর লগত সামিল হয়েছিল এক প্রকার ইন্ডি এলায়েন্সের এক প্রকার জোকারণী আছিল তার সমান্তরালভাবে যদি এটা আমি আহ চৌধুরী চরণ সিংহর যে ভূমিকা আছিল কৃষকর নেতা বলে যা কোয়া হয়েছিল যিসকলে যিয়ে যার ইতিমধ্যে আমি যদি চাও আর এল ডি অর্থাৎ রাষ্ট্রীয় লোকদলের ইতিমধ্যে কালির দিনটুত এক প্রকার এই যে বটা ঘোষণা হওয়ার পাছতেই চৌধুরী চরণ সিংহর নাতিয়েকে এটা কথা উল্লেখ করেছিল যে এই বিষয়টে অন্তর জয় করেছে কিন্তু কংগ্রেসের নেতা সকলে কব বিচারিছে যে অন্তর জিকা নহয় এয়া তেওঁলোকে দল জয় করেছে অর্থাৎ ইতিমধ্যে কৈছে যে রাষ্ট্রীয় লোকদলে ইতিমধ্যে বিজেপির লগত সংযুক্ত হয়ে এই নির্বাচনী যুঁজ করবলে ইতিমধ্যে সাজু হয়েছে সমাজবাদী পার্টির ইতিমধ্যে ফালৰি কাটিছে আর এল ডি অর্থাৎ রাষ্ট্রীয় লোকদলে আমি ইতিমধ্যে জানাইছো কেনো যদি উত্তর প্রদেশ যদি চাও সর্বাধিক লোকসভা নির্বাচন আসন আছে 80খন তার সমান্তরালভাবে রাজস্থান আর হারিয়ানা এই তিনিখন রাজ্যতে কিন্তু লোকসভা নির্বাচন বিশেষক প্রভাব পেলাব বলে কিন্তু রাজনৈতিক বিশ্লেষকসকলে মন্তব্য করেছে তার সমান্তরালভাবে আমি জানাইছো কেনো তখেতে চৌধুরী চরণ সিংহে যদি কৃষকর তখেতে জড়িত আছে কৃষকর নেতা আছে বলে কৈছিল কৃষকর বহু আসনি গ্রহণ করেছিল এই বিষয়টা কিন্তু কৃষকর ভোট আদায়ত সহায় করব বলে ইতিমধ্যে বিশ্লেষক সকলে এই কথা উত্থাপন করেছে সমান্তরালভাবে যদি আমি চাও লালকৃষ্ণ আদবানীর যদি প্রসঙ্গটলে আহ লালকৃষ্ণ আদবানীর এই যে ভারতরত্ন ঘোষণায় কিদরে লালকৃষ্ণ আদবানী আর বিজেপির মাজত এক প্রকার বিতর্কর সৃষ্টি করব বিচারিছিল কংগ্রেসে সেই বিষয়টা কিদরে নাইকিয়া করলে সেয়াও কিন্তু অতিকৈ উল্লেখনীয় আর ইয়ার সমান্তরালভাবে হিন্দুত্ববাদী যে ধারা যে লালকৃষ্ণ আদবানীয়ে রাম মন্দির নির্মাণের ক্ষেত্রে কি ধরনের ভূমিকা আছে সেই কথা সকলে জানে কি ধরনের দেশজুড়ি রথযাত্রা উলিয়াছিল সেই কথা সকলে জানে তার সমান্তরভাবে যেহেতু 22 জানুয়ারী প্রাণ প্রতিষ্ঠার সময়সাত লালকৃষ্ণ আদবানীক এই রাম মন্দিরের প্রাণ প্রতিষ্ঠার আমন্ত্রণ করা নকরা বিষয়টুক লৈ যদরে বিরোধী
সমালোচনা কৰিছিল বিজেপিক কিন্তু এই বিজেপিয়ে এই বিষয়টো কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই যে ভাৰত ৰত্ন সন্মান ঘোষণা কৰিলে তাৰ পাছতে এই বিষয়টো অৱসান ঘটিছে বুলি এক প্ৰকাৰে ক'ব লাগিব আৰু হিন্দু যিসকল ভোটাৰ হিন্দু ভোটাৰসকলৰ মন জয় কৰিবলৈ সক্ষম হ'ব বুলি ইতিমধ্যে ৰাজনৈতিক বিশ্লেষকসকলে উত্থাপন কৰিছে এই পাঁচগৰাকীকৈ ব্যক্তিলৈ যি ভাৰত ৰত্ন সন্মান প্ৰদান কৰিলে এই ভাৰত ৰত্ন সন্মান প্ৰদানে বিজেপিক আগন্তুক দিনত আগন্তুক যে নিৰ্বাচন সেই নিৰ্বাচনৰ নিৰ্বাচনত জয়ী হোৱাৰ ক্ষেত্ৰত সহায় কৰিব নি অৰ্থাৎ 400খন আসন পাব নি বিহাৰত যদি চাওঁ বিহাৰত যি 40খন আসন এই 40খন আসনত জয়ী হ'বলৈ সক্ষম হ'ব নেকি কিয়নো ইতিমধ্যে নীতিশ কুমাৰে এন ডি এৰ লগত চামিল হৈছে ইফালে ৰাষ্ট্ৰীয় লোকদলে ইতিমধ্যে বিজেপিৰ লগত সংযুক্ত হ'ম বুলি কৈছে অৰ্থাৎ উত্তৰ প্ৰদেশৰো এই ক্ষেত্ৰত সহায়ক হ'ব অন্ধ্ৰপ্ৰদেশ আৰু যদি তেলেংগানালৈ চোৱা যায় অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানাকে আদি কৰি দক্ষিণ বলয়ত যদি বিজেপিৰ বাবে অতিকৈ সুবিধাজনক হ'ব নেকি কাৰণ এই যি ভাৰত ৰত্ন সন্মান ঘোষণা কৰিলে এই ভাৰত ৰত্ন সন্মান ঘোষণাৰ লগত জড়িত যিকেইজন ব্যক্তি সেই ব্যক্তিসকলৰ যিটো জনপ্ৰিয়তা আছে যিধৰণে এম এছ স্বামীনাথন আৰু নৰসিংহ ৰাৱে যিদৰে দক্ষিণ বলয়ক যিদৰে প্ৰতিনিধিত্ব কৰে দেশৰ ৰাজনীতিৰ প্ৰেক্ষাপটত এই বিষয়টোৱে কিন্তু বিজেপিক আগন্তুক নিৰ্বাচনত জয়ী হোৱাত সহায় কৰিব নেকি ইণ্ডিয়া এলায়েন্স এই ক্ষেত্ৰত পিছ পৰি ৰ'ব বুলি ইতিমধ্যে ৰাজনৈতিক বিশ্লেষকসকলে সেই কথা মন্তব্য কৰিছে কিয়নো আমি যদিহে চাওঁ দক্ষিণ বলয়ৰ ক্ষেত্ৰত যদিহে যাওঁ বিজেপি এই ক্ষেত্ৰত সফল হ'ব পৰা নাছিল নিৰ্বাচনৰ ক্ষেত্ৰত 129খন আসনৰ ভিতৰত যদিও আমি চাওঁ আগন্তুক যি হৈ গৈছিল যি নিৰ্বাচন 2019 চনৰ আমি নিৰ্বাচনত যদি ঘূৰি যাওঁ 129খন আসনৰ ভিতৰত বিজেপিয়ে কেৱল মাত্ৰ 29খন আসনে জিকিছিল য'ত নেকি অন্ধ্ৰপ্ৰদেশত এখনো আসন জয় কৰিব পৰা নাছিল তেলেংগানাত কেৱল মাত্ৰ 4খন আসনে জয়ী হৈছিল কিন্তু এই ক্ষেত্ৰত এইবাৰ এই যি ভাৰত ৰত্ন সন্মান ঘোষণা কৰিলে দুগৰাকীকৈ ব্যক্তিলৈ দক্ষিণ বলয়ৰ এই ক্ষেত্ৰত বিশেষকৈ নৰসিংহ ৰাও যদিহে কিয়নো তেওঁ এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী আছিল অন্ধ্ৰপ্ৰদেশৰ এই যি নৰসিংহ ৰাওলৈ ভাৰত ৰত্ন সন্মান ঘোষণা এই বিষয়টোৱে অন্ধ্ৰপ্ৰদেশ তেলেংগানাৰ পৰা বিজেপিক জয়ী হোৱাত সহায় কৰিব বুলি বহুতে এই কথাত মন্তব্য কৰিছে সমান্তৰালভাৱে আজিৰ দিনটোত কি ধৰণে পীযুষ গোৱেলে কংগ্ৰেছক সমালোচনা কৰিলে কিয় কংগ্ৰেছৰ দিনত কংগ্ৰেছৰ এই প্ৰধানমন্ত্ৰী ভাৰত ৰত্ন সন্মানৰ পৰা তেখেতক অৰ্থাৎ নৰসিংহ ৰাও কিদৰে আঁতৰাই ৰখা হ'ল কিয় তেওঁ সন্মানিত কৰা নহ'ল কি ধৰণে অৱহেলা হৈছিল এই বিষয়সমূহক লৈ তেওঁ কি মন্তব্য কৰিছিল কংগ্ৰেছক কি সমালোচনা কৰিছিল আমি সেই মন্তব্য আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ हम सबके लिए इतनी गर्व की बात है कि माननीय चौधरी चरण सिंह जी को प्रधानमंत्री नरेंद्र मोदी जी ने सही सम्मान दिया भारत रत्न दिया माननीय रूपाला जी ने बात ठीक रखी कि चाहे चौधरी चरण सिंह जी को भारत रत्न देने की बात हो श्री नरसिम्हा राव जी को भारत रत्न देने की बात हो डॉक्टर एम एस स्वामीनाथन को भारत रत्न देने की बात हो ये तो पूरे देश को उल्लास और गर्व के साथ इसको सेलिब्रेट करना चाहिए ऐसे में जो भाषा का प्रयोग माननीय नेता प्रतिपक्ष ने माननीय लीडर ऑफ द ऑपोजिशन ने किया एक बड़े ऊंचे तरीके से ये सभी लोग नहीं होते हैं ये बड़े उच्च स्तर के लोग हैं इन्होंने अपना जीवन देश की सेवा में भारत माता की सेवा में दिया माननीय चौधरी चरण सिंह जी ने जो किसानों की आवाज गली गली घर घर गांव गांव तक उजागर की नरसिम्हा राव जी ने इस देश में जो इकोनॉमिक लिबरलाइजेशन की प्रथा शुरू की मैं समझता हूँ कांग्रेस ने तो आज सेलिब्रेट करना था कि उनके प्रधानमंत्री उनकी पार्टी के प्रधानमंत्री को प्रधानमंत्री नरेंद्र मोदी ने सम्मान दिया पर दुर्भाग्य है कि उनके सरनेम में गांधी नहीं था नेहरू गांधी होता पहले परिवार का होता तो चल जाता पर उनको तो देश नहीं वो तो स्वयं को ही भारत रत्न देने में लगे हुए थे लेकिन हम सब